গীতটিৰ গানৰ ভিডিঅ' শ্বুট কৰিছিলোঁ উদয় ছাৰৰ ডিৰেকশ্যনৰ, আৰু সেই গীতটি হৈছে তুৰু তুৰু। গীতটি হয়তো চাগে ধৰিব পাৰিছে কোনটো কথা কৈছোঁ। সুবাসনা বা আৰু মুকুল বাবা দাদাৰ কণ্ঠত এটি সুন্দৰ গীত উলিওৱা হৈছিলে 4 বছৰ আগত। দেহা তুৰুত তুৰুত, দেহা তুৰুত তুৰুত, হয়, আজি সেই গীতটি 4 বছৰ আগত ভিডিঅ' শ্বুট কৰা হৈছিল, ৰিলিজ হৈছিলে, আৰু 4 বছৰ পিছত আজি যেতিয়া এই খবৰটি, আজি ৰাতিপুৱা যেতিয়া খুব ভাল এটি খবৰ পাই পেলাই দিনটো আৰম্ভ হৈছে, আৰু সেই খবৰটি হৈছে তুৰুত তুৰুত মিউজিক ভিডিঅ'টিয়ে ইউটিউবত 50 মিলিয়ন ভিউজ লাভ কৰিছে। এইটো অসমৰ হায়েষ্ট ভিউড মিউজিক ভিডিঅ', আৰু সঁচাকৈ খুব ভাল লাগিছে, কাৰণ আজিলৈ যিমানবোৰ মিউজিক ভিডিঅ' ওলাইছে আৰু প্ৰায়বোৰ আজিকালি মিউজিক ভিডিঅ' মিলিয়ন ভিউজ হয়, কিন্তু এই ভিডিঅ'টোৱে 4 বছৰৰ পৰা ধৰি যিটো ভিউজৰ অবিৰত চলি আছে, যিটো ভিউজ পাই আছে, কেতিয়াও ৰোষ্ট হৈ ছবি হৈ যোৱা নাই, কেতিয়াও ৰৈ যোৱা নাই, ভিউজ কমি যোৱা নাই, ভিউজ দিনক দিনে বাঢ়ি গৈ আছে, আৰু আজি গৈ পেলাই 50 মিলিয়ন ভিউজ পাইছে এই গীতটিয়ে, আৰু সঁচাকৈ খুবেই ভাল লাগিছে। এই গীতটি এটা পাৰ্ট হ'বলৈ প্ৰত্যেকজনক, এই গানটোৰ লগত জড়িত প্ৰত্যেকজন ব্যক্তি, টাইছনে লিখিছিলে গানটো, তাৰপিছতে কথা মোৰ সংগীত সকলোলৈকে, প্ৰত্যেকজন ব্যক্তিলৈকে, এইটো সময়ত ইমান বেছি এক্সাইটেড সকলোৰে নামবিলাক হয়তো মোৰ মুখলৈ অহা নাই, ক্ষমা কৰিব, কুকিল ৰাম কুকিল সিংহই আমাৰ মিউজিক কৰিছিলে, টাইছনে লিখিছিলে সুবাসনা আৰু মুকুল বাবাই গীতটি গাইছিলে, প্ৰত্যেকজনলৈ এই এই গীতটি বাদ্য সংগত কৰা প্ৰত্যেকজন বাদ্যশিল্পীলৈও আমি আমাৰ প্ৰথম বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। থেংক ইউ ছ' মাছ কাটকে। আজি লাইভটোত উপস্থিত থকা সকলো ব্যক্তিলে ধন্যবাদ জ্ঞাপন কৰিছো। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ। এনেদৰে আপডেটসমূহ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰোঁ, বেল নটিফিকেশ্যনটো অল কৰি ল'ব। ধন্যবাদ, আকৌ এটি নতুন ভিডিঅ'ত লগ পাম।